হাই ফ্রেন্ডস, আজি আমি যাই আছো কাকৈ জানা সোণালী বান্দৰৰ কাৰণে বিখ্যাত ঠাইলৈ। আহক চাওঁ চাওঁ তো আহি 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 পালো অলপ দূৰ, মানে আৰু অলপ দূৰ আছে, বেছি দূৰ নাই। ইমান দূৰ ঘেৰি খোজকাঢ়ি আহিলো, টুলুঙিয়াৰ পৰা খোজকাঢ়ি আহিলো। তো এইবাৰ আমি আপোনালোকক দেখাম যে সোণালী বান্দৰৰ ৰাজ্য। বুলি বুলি আহিলো বুলি বুলি আহিলো গোটেইকেইটা আহিলো, কাৰণ আমাৰ গাড়ী ভাড়া নাই। চাব আর আপনালকে, মানে আপনার এটা এটা সাবস্ক্রাইবারে আমাক বহুত উপর লৈ যাব। তো আশা করো ভিডিও খন মানে চ্যানেলটো সাবস্ক্রাইব করে দিব। থ্যাংক ইউ, আজি দেখাবলৈ অলপ চেষ্টা করি। ওয়েলকাম টু কাকৈ জানা। আহক বন্ধুসকল, আমি চাও আজি সোণালী বান্দৰৰ কাৰণে বিখ্যাত ঠাইখন। প্ৰথমতে আমি টিকেটখন কাটি লওঁ, তাৰপিছত আমি আগলৈ আগবাঢ়িম। বিখ্যাত সোণালী বান্দৰৰ ৰাজ্যখনলৈ আমি সোমাবলৈ চেষ্টা কৰিম। এইখন আপোনালোকে প্ৰথমতে চাই লওক। ইয়াত এটা নিজৰা দেখা পাইছোঁ, নিজৰাটাকো অলপ দেখাইলোঁ দেখালোঁ আপোনালোকে চাওক। এইবাৰ আমি ডাইৰেক্টলি পাহাৰত ওপৰত উঠিম, আমি বান্দৰ বিচাৰি যাম, তাৰপিছত চাওঁ পাওঁ না নাপাওঁ দেখা। ক'ত গেল? চক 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 চক, আপোনালোকে দেখা নাপাব নেকি? এনেকে স্বীকাৰ কৰিব অহা নিচিনা লাগিছে। অ' মাই গড, ওই মানে ক'ত গেল? ঐ দাৰ মাত দাৰ মাত, থাকি ইয়া পাহাৰ চাৰে ওৰ জংঘল কি জংঘল কাহা গায়া মানিক, আমি আমাক মানে ভয় খাই আছে। আমি যিমান ওপৰত যাই আছো তাই আমাৰ কৈতো সিমান ওপৰত যাই আছে, পিটি গৈ গৈ তো ক'ত ধৰিব পাৰিম। তথাপিও অলপ চেষ্টা কৰিছোঁ। আহক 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 আহক, অ' ইয়া হয় মানে পান্দ্ৰ চোৱা সহজ কথা নহয়, বহুত দূৰ উঠিলোঁ, তাকো অকলে উঠিলোঁ বান্দৰ চাবৰ কাৰণে। যিমান আমি যিমান ওপৰত উঠি আছোঁ আমিও সিমান ওপৰত উঠি আছোঁ, মানে আমাক ভয় খাই আছে, তো সেইকাৰণে ওপৰত উঠি আছে। তথাপিও আজি দেখামে আপোনালোকক কিমান ওপৰত উঠিব। আমি এইবাৰ সেইফালে দেখি খেদি খেদি যাম, এটা পাল আছে দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে নাভাবিব যে এইটো লোকেল বান্দৰ, এইটো নহয়, একদমবাৰে সোণবৰণীয়া। এইটো বগা বান্দৰ, যিটো আপোনালোকে জানে যে বগা বান্দৰটো আমাৰ তাতে আহে, কিন্তু সেইটো নহয়, এইটো একদমবাৰে সোণালী, গল্ডেন গল্ডেন লেংগুৱেজ লেংগুৱেজ নহয় লেংগুৰ লেংগুৰ, ঐ লেংগুৰ কয় না, লাংগুৰ লাংগুৰ। তো আহক, মোৰ বন্ধুসকলে এলাহী নাহি পাল, উঠি আছে উঠি আছে উঠি আছে। অ আহি পালো, এতিয়া এইফালে দি দুটা আছে, এইফালে দি এই দুটা এই দুটা এই দুটা দুটা বান্দৰটো দেখাই নাপালো। আপোনালোকে ইহঁতকে চাওক আৰু, গোটেই বান্দৰৰ নিচিনা বহুত ওপৰত গ'ল চাগে, এইবাৰ বিচাৰি পাম না নাপাম। কি ভাগ্যকৰ্মত কিয়া দেখা পাইছিলোঁ, তে মিষ্টেক হৈ গ'ল, এইফালে ওপৰত আছে তাতে ব্লক ব্লক ব্লক। আহক আহক আহক, অলপমান ৰখিছিলোঁ, এইবাৰ আৰু যাম।
আরো যাম এবার অল্প রখেছিল তো আহক এবার মোর বন্ধুকিটা আগত ও সোনালী বান্দর চোৱাটো ইমান সহজ কথা নহয় এইবোৰ চক উঠি আছে মোৰ বন্ধুবোৰে উঠিমে খাতৰ আছে কি খেল মোৰ আচ্ছা লাগতা হে ইয়া ইরা বান্দর কিটা সিরে আছে দেখিছো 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 এটা এটা দেখিছো কিন্তু লুকাইছে ইয়াতে কিয় খাওয়া বস্তু আনবা লাগছিল বে এটা নাই ইয়ার মানে পালখান আছে এতে কবার আছে মোৰ মোবাইলেৰে কৰিছোঁ ভিডিঅ'টো আপোনালোকে চাব পাৰে জুম কৰিছোঁ অলপ বেয়া পাইছে চাগে চাই তো এইখিনি আৰু অলপ মানে কৰিব পাৰিছোঁ পলাই যায় এইখিনিয়ে চাওক দেখা পালে আপোনালোকে সোণালী বান্দৰ বৰ্তমান ৰাখিছোঁ বাই আপোনালোকেতো দেখা পালে আশা কৰোঁ এনজয় কৰিলে বহুত এখন বনাম ভূটান আমি ভূটানত যাম 24 তাৰিখ তো মোৰ জুৰি ভূটানত চোৱা ভিডিঅ'খন চাব খোজে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু বেল আইকনটো টিপি দিয়ক যাতে মই ভিডিঅ'খন পঠাৰ লগে লগে আপোনালোকে চাব পাৰে।